Thank you for clicking into this video. আজি আমি এই ভিডিওটোত ক্লাস 8ৰ ইংলিছৰ Chandraprabha Saikiani এই লেসনটো অসমীয়াত আলোচনা কৰিম আৰু লগতে ইয়াৰ কোৱেশ্চন আনসাৰ খিনিও চাম গতিকে ভিডিওটো শেষলৈ চাই থাকিবা Chandraprabha Saikiani অৰ্থাৎ Chandraprabha Saikiani Do you know what rules society had for women 100 years ago? অৰ্থাৎ আজিৰ পৰা প্ৰায় 100 বছৰ আগতে আমাৰ সমাজত মহিলাৰ কাৰণে কিনেকুৱা ধৰণৰ নিয়মবোৰ আছিল তোমালোকে জানানে Work with a friend list at least 5 rules women in the early 20th century had to follow that modern women do not need to আৰু তোমাৰ বন্ধুৰ লগত লগ হৈ কি কৰিব দিছে at least 5টা ৰুলৰ বিষয়ে 5টা এনেকুৱা নিয়মৰ কথা লিখিব দিছে যোনটো নেকি early 20th century হেখিনি সময়ত ফলো কৰিছিলে আৰু এতিয়া সেই ৰুলছবোৰ এতিয়া নাই What will you do if you are asked to speak with boys from behind a bamboo screen? অৰ্থাৎ তুমি কি কৰিবা যদি তোমাক আজিৰ দিনত কি কয় এখন বাহৰ বেৰৰ আৰৰ পৰা যদি তুমি লৰাৰ লগত কথা পাতিব লাগে অৰ্থাৎ কোনবা এজন পুৰুষৰ লগত যদি কথা পাতিবলে আমি পুৰুষজনৰ সন্মুখত আহিব নোৱাৰো মানে আমি এখন বাহৰ বেৰ থাকিব আৰু সেই বেৰখনৰ পিছৰ পৰা কথা পাতিব লাগিব Now read this story about a passionate Assamese woman who tried to remove the taboos faced by herself and other women of her days. এতিয়া আমাক এই ষ্টৰীটোত এগৰাকী এনেকুৱা অসমীয়া মহিলাৰ কথা এনেকুৱা এগৰাকী নাৰীৰ কথা আমি পঢ়িম আজি যিয়ে নেকি তেনেকুৱা ধৰণৰ কিছুমান নিয়ম তেওঁ নিজেও পাইছিলে আৰু বাকিবোৰ মহিলায়ো সেই নিয়মবোৰৰ সন্মুখীন হ'বলগীয়া আছিল যিবিলাক নেকি মানে পালিবলগীয়া নিয়ম নহয় গতিকে তেওঁ কেনেকৈ সেইবোৰ আঁতৰাইছিল সমাজৰ পৰা সেই বিষয়ে আমি আজি এই লেসনটোত চাম এতিয়া পাঠটোলৈ আহিছো Chandraprabha Saikiani was a renowned social reformer from Assam who fought to make formal education available for girls. Chandraprabha Saikiani কোন আছিল এগৰাকী সমাজ সংস্কাৰক আছিল অসমৰ যিয়ে নেকি ফৰ্মেল এডুকেশ্যন অৰ্থাৎ আনুষ্ঠানিক শিক্ষাটো ছোৱালীৰ কাৰণে এভেইলেবল কৰিছিল মানে তাৰ আগতে আমাৰ ছোৱালীবোৰে সেই সময়ত নাৰীসকলে ফৰ্মেল এডুকেশ্যন মানে স্কুললৈ গৈ শিক্ষা লাভ কৰিব পৰা নাছিল আৰু চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে সেই সুযোগটো ছোৱালীবোৰৰ কাৰণে সহজ কৰি দিছে This happened during a time when society did not allow girls to step out of home আৰু কেতিয়া হৈছিল যেতিয়া নেকি সমাজত নাৰীসকলে বা ছোৱালীবোৰে ঘৰৰ পৰা বাহিৰত যাব নোৱাৰিছিল Born on 16th March 1901 to Ratiram Majumdar and Ganga Priya আৰু চন্দ্ৰপ্ৰভা শইকীয়ানীৰ জন্ম কেতিয়া হৈছিল 1901 চনৰ 16 মাৰ্চত দেউতাকৰ নাম আছিল ৰাতিৰাম মজুমদাৰ আৰু মাকৰ নাম গংগাপ্ৰিয়া চন্দ্ৰপ্ৰভা spent her early years in Doisingari village in Kamrup district মানে তেওঁৰ জীৱনৰ শৈশৱ কালছোৱা ক'ত আছিল বুলি কৈছে কামৰূপ জিলাৰ দৈচিংগৰি গাঁৱত She and her sister Rajani Prabha were so eager to study that they did not mind wading through a mud to attend a school which only had boys and was situated several kilometers away. মানে চন্দ্ৰপ্ৰভা শইকীয়ানী আৰু তেওঁৰ ভনীয়েক সিস্টাৰ ৰজনী প্ৰভা তেওঁলোক দুয়োগৰাকীয়ে ইমান পঢ়িবলৈ ইচ্ছা কৰিছিল তাৰ মানে ঘৰৰ পৰা কিছু কিলোমিটাৰ আঁতৰত থকা মানে অলপ দূৰত থকা স্কুল এখনলৈ বোকা মাটিৰে এনেকুৱা ৰাস্তাৰে গৈছিল আৰু সেইখন স্কুলত কি থকা বুলি কৈছে অকল ল'ৰাবোৰেহে তাতে শিক্ষা গ্ৰহণ কৰিছিল This was the beginning of a journey of a lifetime to rid society of all the taboos against women that prevailed during those days আৰু এয়াই আৰম্ভণি আছিল কিহৰ আৰম্ভণি হে কিছুমান নোহোৱা নুপুচা যিবোৰ নিয়ম আছে যিবোৰক টেবুজ বুলি কয় সেইবোৰ সমাজৰ পৰা নোহোৱা কৰিবলৈ আৰু মহিলাসকলক সমাজৰ আগবঢ়াই নিবলৈ চন্দ্ৰপ্ৰভা শইকীয়ানীৰ এইটোৱে আছিল প্ৰথম খোজ অৰ্থাৎ তেওঁ অকল লৰাই পঢ়া স্কুলখনত ঘৰৰ পৰা বহু দূৰত গৈ পেলাই তেওঁ আৰু তেওঁৰ ভনীয়েকে দুইগৰাকীয়ে শিক্ষা গ্ৰহণ কৰিছিল Chandraprabha Saikiani realized that girls had to fight a hard battle to receive an education as good as that received by boys. Chandraprabha Saikianiয়ে গম পাইছিল তেওঁ ৰিয়েলাইজ কৰিছিল যে ল'ৰাবোৰে যিখিনি শিক্ষা গ্ৰহণ কৰি আছে সেই একেখিনি শিক্ষা লাভ কৰিবলৈ ছোৱালীবোৰে বহুত কষ্ট কৰিব লাগিব এখন যুদ্ধ কৰিব লাগিব
So after school, she would gather other girls and teach them what she had learned during the day. আৰু সেইকাৰণে কি কৰে স্কুলৰ পৰা অহাৰ পিছত তেওঁ যিখিনি শিকিলে সেইখিনি গোটেই বাকি ছোৱালীখিনিক মাতি একগোট হৈ পেলাই তেওঁ সেইখিনি তেওঁলোককো জনাই দিয়ে Chandraprabha's effort greatly impressed school sub-inspector Nilakanta Borua, and she and her sister were awarded a scholarship to study in Nogao Mission School. আৰু চন্দ্ৰপ্ৰভাৰ এই কষ্টখিনি তেওঁ যিখিনি কৰিছে ছোৱালীখিনিৰ কাৰণে মানে বাকি ছোৱালীখিনিৰ কাৰণে এই কথাখিনি কাৰ চকুত পৰিলে স্কুলৰ সাব ইন্সপেক্টৰ নীলকান্ত বৰুৱাৰ আৰু তেওঁ কি কৰিলে নীলকান্ত বৰুৱাই তেওঁ চন্দ্ৰপ্ৰভা শইকীয়ানী আৰু তেওঁৰ ভনীয়েকক স্কলাৰশ্বিপ দিলে আৰু সেই স্কলাৰশ্বিপ দি কোট পঢ়িব যোৱাত সহায় কৰিলে নগাঁও মিছন স্কুলত Chandraprabha made the best of her school education. আৰু চন্দ্ৰপ্ৰভাই কি কৰিলে খুব ধুনীয়াকৈ তেওঁৰ স্কুল এডুকেশ্যনখিনি শিক্ষাখিনি গ্ৰহণ কৰিলে On several occasions she fought for the right of girls. আৰু কেতিয়াবা তেওঁ ছোৱালীৰ অধিকাৰৰ কাৰণে তেওঁ আগবাঢ়ি আহে বা ছোৱালীৰ যিখিনি অধিকাৰ আছে নাই পোৱা সেইখিনিৰ কাৰণে তেওঁ সদায় মাত মাতে In those days, girls were not admitted into hostel unless they converted to Christianity. আৰু সেইখিনি সময়ত কি থাকা বুলি কৈছে যে তেতিয়ালৈকে ছোৱালীবোৰক হোষ্টেলত এডমিট হ'ব নিদিয়ে মানে হোষ্টেলত এডমিশ্যন ল'ব নিদিয়ে যেতিয়ালৈকে সেই ছোৱালীবোৰে খ্ৰীষ্টিয়ান ধৰ্মলৈ কনভাৰ্ট হৈ নাযায় Chandraprabha vehemently opposed this and the school authorities were compelled to allow girls all religion to avail the hostel facilities আৰু এই নিয়মটো চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে কি কৰিছিলে অপোজ কৰিছিলে মানে ষ্ট্ৰংলি অপোজ কৰিছিলে এইটো মানা নাছিলে আৰু অৱশেষত স্কুল অথৰিটিয়ে মানে স্কুলৰ যিখিনি আছিলে তেওঁলোকে মানি ল'লে যে ঠিক আছে অকল খ্ৰীষ্টিয়ান নহয় গোটেই ৰিলিজিয়নৰ যিকোনো ধৰ্মৰ লোকে হোষ্টেল ফেচিলিটি পাব পাৰিব অৰ্থাৎ হোষ্টেলত থাকি পঢ়িব পাৰিব আৰু সেই সুবিধাবোৰ গ্ৰহণ কৰিব পাৰিব In 1925 Chandraprabha challenged the prevailing custom of women sitting behind a bamboo screen in public meetings 1925 চনত কি কৰিলে চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে এবাৰ বেলেগ এটালৈ আগবাঢ়িছে বেলেগ এটা অধিকাৰৰ কাৰণে মাত মাতিব আহিছে কোনটো যেতিয়া কিবা এটা মিটিং হয় বা কিবা যিকোনো তেনেকুৱা ধৰণৰ পাব্লিক গেদাৰিং হয় তেতিয়া মহিলাসকলে নাৰীসকলে কি কৰিব লাগে এখন বাহৰ বেৰৰ পিছফালে থাকিব লাগে মানে সকলোৱে একেলগে পুৰুষ মহিলা মিলি পেলাই মিটিংখন কৰিব নোৱাৰে পুৰুষসকলে আগভাগ ল'ব আৰু মহিলাবোৰে বেৰৰ পিছফালৰ পৰা তাতে শুনি থাকিব পাৰিব গতিকে এই কাষ্টমটো তেওঁ চ্যালেঞ্জ কৰিছিলে যে এইবাৰ এটো নোহোৱা কৰিম In the Assam Sahitya Sabha session held that year at Nogao, she delivered a very powerful speech and demanded the removal of the bamboo screen that was placed between men and women. আৰু সেই বছৰত যেতিয়া নগাঁৱত অসম সাহিত্য সভাৰ মিটিংখন হৈছিলে অসম সাহিত্য সভা অনুষ্ঠানখন নগাঁৱত হৈছিলে তেতিয়া কি কৰিলে তেওঁ এটা বহুত পাৱাৰফুল স্পিচ এটা দিলে মানে একদম দুৰ্দান্ত ভাষণ এটা দিলে আৰু সেই ভাষণটো কিহৰ কাৰণে দিলে যে মাজৰ সেই পুৰুষ আৰু মহিলাৰ মাজত যোনখন বাহৰ বেৰ থাকে স্ক্ৰীন থাকে সেইখন গুচাবলৰ কাৰণে She was staunchly against such restriction and her protest against these norms of society was not confined to this incident alone. আৰু তেওঁ মানে এনেকুৱা কাম কৰিছিলে এইটো জাস্ট এটা এক্সাম্পল হে দিছে তাৰ মানে এনেকুৱা ধৰণৰ তেওঁ বহুত ৰেষ্ট্ৰিকশনবোৰ বহুত বাধাবোৰ মহিলাৰ পৰা আতৰাই দিছিলে In the next year, at her initiative, the first women's organization, Assam Pradeshik Mahila Samiti, was formed. আৰু তাৰ পিছৰ বছৰতে কি হ'ল তেওঁৰ ইনিচিয়েটিভে তেওঁৰ আগভাগ মানে চন্দ্ৰপ্ৰভা শইকীয়ানীৰ আগভাগ লওঁতে অসম প্ৰাদেশিক মহিলা সমিতি এইটো অৰ্গেনাইজেশ্যনটো সংস্থাটো ফৰ্ম হৈ গ'ল মানে সংস্থাটো বনালে যে অসম প্ৰাদেশিক মহিলা সমিতিৰ এই সংস্থাটো কোনে কৰিছিলে চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে কৰিছিলে Chandraprabha Saikiani was greatly affected by the deep-rooted caste system in India. আৰু Chandraprabha Saikiani কিহে প্ৰভাৱ পেলাইছিলে যোনটো নেকি কাষ্ট সিস্টেম আছে কাষ্ট সিস্টেম মানে মানুহৰ জাতি ধৰ্মলৈ যিবিলাক কাষ্ট সিস্টেম থাকে যেনে OBC ST SC সেইবিলাকে প্ৰভাৱ পেলাইছিলে In her own state Assam, she took matters into her own hands. আৰু তেওঁ নিজৰ ৰাজ্যত কি কৰিলে এই গোটেই মানে ঘটনাবোৰ গোটেই কথাবোৰ তেওঁ নিজৰ হাতত লৈ ল'লে One such radical step was to fight for the entry of everyone irrespective of caste, gender and class into the famous Haigreve Madhav temple at Hajo.
আৰু তেওঁ এই কথাবোৰ নিজৰ হাতত লৈ ল'লে মানে কি তেওঁ কেনেকৈ সেইবোৰ মানে মানুহক জাতি ধৰ্মক লৈ যিবোৰ আমাক ডিফাৰেন্সিয়েট কৰে বিভাজন আনে সেইবোৰ নোহোৱা কৰিবলৈ আৰু প্ৰথম ষ্টেপটো কি কৰিলে যে সকলোৱে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে যাতে হাজোত অৱস্থিত হয়গ্ৰীৱ মাধৱ মন্দিৰত যাব পাৰে এই কামটো তেওঁ কৰিলে আৰু এতিয়া তাতে সকলোৱে একেলগে যাব পৰা হ'ল In 1921 when Chandraprabha met Mahatma Gandhi she was inspired to join the freedom movement 1921 চনত যেতিয়া চন্দ্ৰপ্ৰভা শইকীয়ানে মহাত্মা গান্ধীক লগ পালে তেতিয়া তেওঁ আৰু ইনস্পায়াৰ হ'ল মানে আৰু অনুপ্ৰেৰিত হ'ল কি কৰিবলৈ ফ্ৰীডম মুভমেন্টত জয়েন কৰিবলৈ মানে স্বাধীনতা আন্দোলনত যোগদান দিবলৈ she spread the message of khadi boycott of foreign clothes removal of untouchability banning of opium and other social evils আৰু যিবিলাক আমাৰ সমাজৰ কাৰণে বেয়া আছিল অৰ্থাৎ মানে খাদি বয়কট অফ ফৰেন ক্লথছ মানে বাহিৰৰ বিদেশী বস্ত্ৰ বৰ্জন কৰিব লাগে ৰিমুভেল অফ আনটাচেবিলিটি যে মানে লোৱাৰ কাষ্টৰ মানুহে হায়াৰ কাষ্টক চুব নোৱাৰে সেইবোৰ বেনিং অফ অপিয়াম মানে যিবোৰ মদ ভাং জাতীয় বস্তু আছে সেইবোৰ বেন কৰা আৰু বাকি যি সোচিয়েল মানে আমাৰ সমাজৰ কাৰণে বেয়া আছিল এই গুটেবোৰ আঁতৰাবলৈ তেওঁ যোগদান মানে লাগি গ'ল আৰু পুৰা from 1930 onwards she immersed herself in the freedom movement আৰু 1930 চনৰ পৰা তেওঁ নিজকে সেই স্বাধীনতা আন্দোলনত উৎসৰ্গা কৰি দিলে she was imprisoned thrice in 1931 1942 and 1943 আৰু সেই স্বাধীনতা আন্দোলনৰ সময়তে তেওঁ তিনিবাৰ জেললৈ যাবলগীয়া হৈছিল 1931 চনত 42 চনত আৰু 1943 চনত Nothing could dampen her indomitable patriotic spirit কিন্তু তথাপিও ইমানবাৰ যদিও জেললৈ গ'ল বা আৰু যিখিনি তেওঁ সহ্য কৰিলে কিন্তু সেই একোৱে তেওঁক তাৰমানে যোনটো দেশ প্ৰেম আছিল তেওঁৰ হেতু দমাব পৰা নাছিল হেতু কমাব পৰা নাছিল Whenever she saw any injustice, her rebellious spirit rose to the occasion. আৰু যেতিয়াই কিবা অন্যায় দেখে লগে লগে তেওঁৰ সেই মানে জুজাৰু মনটো আকৌ ওলাই যায় যে এটো ৰখাব লাগে আমি কাৰো লগত অন্যায় হ'ব দিব নোৱাৰো This great freedom fighter spread the message of her mission also through a number of books. আৰু এই মহান স্বাধীনতা সংগ্ৰামী গৰাকীয়ে কি কৰিছিল তেওঁৰ যিবিলাক মেছেজ আছে তেওঁৰ যিবিলাক মানে মানুহক দিবলগীয়া বাতৰি আছিল সেই গুটেবোৰ কি হেৰে দিছে number of books মানে কেবাখন কিতাপৰ যোগেদি দিছে The Padma Shri award was conferred upon her a few days after her death in 1972 1972 চনত তেওঁৰ যেতিয়া মৃত্যু হ'ল আৰু সেই 1972 চনৰ তেওঁৰ মৃত্যুৰ কেইদিনমান পিছতে তেওঁক কি দিয়া হৈছে পদ্মশ্ৰী এৱাৰ্ড দিয়া হৈছে অৰ্থাৎ এই বঁটাটো তেওঁক প্ৰদান কৰা হৈছে মৰণোত্তৰভাৱে Apart from this great honor, she was also remembered with a commemorative postal stamp in 2022. পদ্মশ্ৰী বঁটা পোৱাৰ লগতে তেওঁ postal stampটো অৰ্থাৎ postal stampৰ যোগেদিও 2002 চনত তেওঁৰ ছবিখন তেওঁৰ পিকচাৰখন কি কৰিছিল postal stampত দিছে তেনেকৈ মানে তেওঁক সন্মান দিয়া হৈছে এতিয়া ইয়াৰে question answer খিনি চাও Who was Chandraprabha Saikiani? Chandraprabha Saikiani was a great social reformer from Assam. Her parents were Ratiram Majumdar and Gangapriya. অৰ্থাৎ চন্দ্ৰপ্ৰভা শইকীয়ানী কোন আছিল খুদিছে চন্দ্ৰপ্ৰভা শইকীয়ানী কোন আছিল অসমৰ এগৰাকী মহান সমাজ সংস্কাৰক আছিল আৰু তেওঁৰ মাতৃ পিতৃমাতৃৰ নাম হৈছে ৰতিৰাম মজুমদাৰ আৰু গংগাপ্ৰিয়া Question number 2 What did Chandraprabha do to educate the girls of her village? চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে নিজৰ গাঁৱৰ ছোৱালীসকলক নাৰীসকলক শিক্ষিত কৰিবলৈ কি কৰিছিল Answer Chandraprabha cradled the girls of her village and taught them what she learned in her school তেওঁ কি কৰিছিল গাঁৱৰ যিখিনি ছোৱালী আছে আটাইকে একেলগ কৰিছিল আৰু নিজে স্কুলত যি শিকি আহিছিল সেইখিনিয়ে তেওঁলোকক আকৌ শিকাইছিল Next, which two incidents show us how Chandraprabha fought for the right of girls? মানে কোন দুটা ঘটনাৰ পৰা আমি গম পাও যে তেওঁ নাৰীৰ অধিকাৰৰ কাৰণে মাত মাতিছিল
Answer, Chandraprabha compelled the authorities to allow all girls of all religion to avail the hostel facility. অৰ্থাৎ সকলো ধৰ্মৰ সকলো ছোৱালীকে হোষ্টেল ফেচিলিটি মানে হোষ্টেলৰ সুবিধা গ্ৰহণ কৰিবলৈ তেওঁ মান্তি কৰাইছিলে আৰু she also uprooted the system of bamboo screen between men and women in public meetings. অৰ্থাৎ যিবোৰ মেল মিটিং হৈছিলে সমাজত সেইবোৰৰ যে পুৰুষ আৰু মহিলাৰ মাজত যে বাহৰ বেৰ দিয়া আছিলে সেই বেৰখনো তেওঁ গুছোৱাত সহায় কৰিছিলে অৰ্থাৎ এই দুটা ঘটনাৰ পৰা আমি গম পাওঁ যে চন্দ্ৰপ্ৰভা শইকীয়ানে কি কৰিছিলে ছোৱালীৰ বা নাৰীৰ অধিকাৰৰ কাৰণে মাত মাতিছিলে Next question number D. On what occasion did Chandraprabha Saikiani inspire women to come out from behind the bamboo screen? মানে কোনটো occasionত Chandraprabha Saikianiয়ে নাৰীসকলক বাহৰ বেৰৰ পিছফালৰ পৰা ওলাই আহিবলৈ ইনস্পায়াৰ কৰিছিলে আনসাৰটো কি হ'ব In the Assam Sahitya Sabha session at Nagaon, Chandraprabha Saikiani delivered a very powerful speech which helped the girls to come out from the bamboo screen. অৰ্থাৎ নগাঁৱত যে অসম সাহিত্য সভাৰ মিটিং হৈছিলে তেতিয়া কি কৰিছিলে ইমান পাৱাৰফুল তেওঁ এটা স্পিচ দিছিলে মানে বক্তৃতা ভাষণ দিছিলে যে লাষ্টত এইটো মানি ল'বলগীয়া হ'ল অৰ্থাৎ পুৰুষ আৰু মহিলাৰ মাজত যে বাহৰ বেৰ আছিলে সেইখন গুচাবলগীয়া What steps did Chandraprabha take to eliminate the caste system? Caste system টো নোহোৱা কৰিবলৈ চন্দ্ৰপ্ৰভা শইকীয়ানিয়ে কি কৰিছিলে Chandraprabha fought for the entry of everyone irrespective caste, gender and class into the famous Hoygriv Madhav temple in Hajo. জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোকে হাজোত অৱস্থিত হয়গ্ৰীৱ মাধৱ মন্দিৰত সোমাবলৈ তাতে প্ৰৱেশ কৰিবলৈ তেওঁ মানে এলাউ কৰি দিছিলে What was Chandraprabha Saikiani's role in the freedom movement of India? ভাৰতৰ স্বাধীনতা আন্দোলনত চন্দ্ৰপ্ৰভা শইকীয়ানিয়ে কি ভূমিকা গ্ৰহণ কৰিছিলে Answer, Chandraprabha Saikiani took active part in the India's freedom movement. চন্দ্ৰপ্ৰভা শইকীয়ানিয়ে কি কৰিছিলে ভাৰতৰ স্বাধীনতা আন্দোলনত খুব এক্টিভভাৱে পাৰ্টিসিপেট কৰিছিলে তেওঁ খুব আগবাঢ়ি আহিছিলে She spread the message of khadi, boycott of foreign clothes, removal of untouchability, banning of opium and other social evils to the mass people. অৰ্থাৎ মানুহক তেওঁ কি মেছেজ দিছিলে যে ৰিমুভেল অফ আনটাচেবিলিটি হে লোৱাৰ কাষ্টে যে হায়াৰ কাষ্টক চুব নোৱাৰি হেতু গুছাবৰ কাৰণে আৰু যি বিদেশী বস্ত্ৰ আছিলে হেবোৰ বৰ্জন কৰিবলৈ তাৰ পিছত খাদি বস্ত্ৰ ব্যৱহাৰ কৰিবলৈ আৰু বাকি যি মানে সমাজৰ বেয়া হেৰিবিলাক আছিলে হে আটাইবোৰ গুছাবলৈ তেওঁ খুব আগভাগ লৈছিলে এতিয়া আমাক 2 নম্বৰ কোৱেশ্চনত কি কৰিব দিছে তলত এটা লাইন দিয়া আছে আৰু এইখিনি লেসনটোৰ পৰা চাই পেলাই কমপ্লিট কৰিব লাগিব এটো কি আছে at a time when society did not allow young girls to step out of home she fought কি হ'ব to make formal education available for girls B. In those days, girls' school did not exist. So, Chandraprabha did not mind wading through mud to attend a school which only had boys and was situated several kilometers away. Next, C. Chandraprabha and her sister were awarded a scholarship to study in Nagaon Mission School. Next, D. In order to eliminate the evils of the caste system, Chandraprabha fought for the entry of everyone irrespective of caste, gender and class into the famous Hoygriv Madhav temple at Hajo. Being inspired by Mahatma Gandhi, Chandraprabha joined the freedom movement of India. এতিয়া আমাক নেক্সট কি কৰিছে ইয়াতে এটা সেন্টেন্স এটা দিয়া আছে আৰু আন্ডাৰলাইন কৰি থোৱা যোনকেইটা ওয়াৰ্ড আছে সেই ওয়াৰ্ড কেইটাৰ কাৰণে এটা এপ্ৰোপ্ৰিয়েট এটা ওয়াৰ্ড থাকিব গতিকে সেই ওয়াৰ্ডটো আমি কিতাপৰ পৰা বিচাৰি উলিয়াই লিখিব দিছে ইয়াতে ফেমাস এণ্ড ৰেসপেক্টেড এই কেইটাৰ কাৰণে এপ্ৰোপ্ৰিয়েট ওয়াৰ্ডটো কি হ'ব ৰিনাউন্ড Next B number 2 cultural or religious restriction মানে কিছুমান আমাৰ restriction থাকে বাধা থাকে cultural হক বা religious হক এবিলাকক কি বুলি কয় taboos বুলি কয় C refuse to accept and questioned মানে আমি সকলোবোৰ কথা সকলো সময়তে মানি নলও আমি question কৰো যে strong in her attitude কি বুলি কয় এটা শব্দত ক'ব লাগিলে staunchly Next, E number 2, her desire to resist authority. এইটো কি হ'ব rebellious spirit. ইয়াতে আমাক 4 নম্বৰটোত এখন টেবল দিয়া আছে ইয়াতে দুটা কলম দিয়া আছে এফালে চন্দ্ৰপ্ৰভা শইকীয়ানি বাৰ্থ ফাদাৰ মাদাৰ সিস্টাৰ স্কুল আৰু এফালে
কেইটামান ফিল ইন দ্য ব্লেংকছ অৰ্থাৎ এইখিনি কথা লিখিব লাগিব চন্দ্ৰপ্ৰভা শইকীয়ানী কি হয় এ ৰিনাউন্ড ছ'চিয়েল ৰিফৰ্মাৰ ফ্ৰম আছাম বাৰ্থ 16th March 1901 ফাদাৰ ৰতিৰাম মজুমদাৰ মাদাৰ গংগা প্ৰিয়া সিষ্টাৰ ৰজনী প্ৰভা আৰু স্কুল কি হয় এ স্কুল which only had boys and was situated several kilometers away এতিয়া 5 নম্বৰটোত আমাক কৈছে যে আমাৰ গোটেই লেসনটোত 7টা প্যাৰাগ্ৰাফ আছে আৰু ইয়াতে অপচন দিয়া আছে যে প্ৰথম প্যাৰাগ্ৰাফটো এই বুলি কৈ আমাৰ তিনিটা অপচন দিছে ইয়াৰে কোনটো শুদ্ধ হয় হেতু লিখিব লাগিব গতিকে নম্বৰ এ ফাৰ্স্ট প্যাৰাগ্ৰাফ ইজ এবাউট ফাৰ্স্ট প্যাৰাগ্ৰাফটো কিহৰ বিষয়ে হয় চন্দ্ৰপ্ৰভা শইকীয়ানীজ বাৰ্থ এজ এ সোশ্যাল ৰিফৰ্মাৰ সেকেন্ড প্যাৰাগ্ৰাফটো কিহৰ বিষয়ে হয় গাৰ্লছ এডুকেশ্যন ভাৰ্সেস বয়জ এডুকেশ্যন Third paragraph to her fight for the rights of girls. Question number D. Fourth paragraph to kihor bikhoye hoy formation of Assam Pradeshik Mahila Samiti. Next question number 8. Fifth paragraph is about etu kuntu hobo the caste system of India. Next F. The sixth paragraph is about sixth paragraph to kihor bikhoye hoy Chandraprabha Saikiani's meeting with Mahatma Gandhi. আৰু জি নম্বৰটোত আমাৰ 7th প্যাৰাগ্ৰাফ অৰ্থাৎ লাষ্ট প্যাৰাগ্ৰাফটো কিহৰ বিষয়ে হয় চন্দ্ৰপ্ৰভা শইকীয়ানীজ মোটিভেশ্যন টু জয়েন দ্য ফ্ৰীডম মুভমেন্ট এতিয়া নেক্সট আমাক 6 নম্বৰ কোৱেশ্চনটোত কি দিছে দ্য কণ্ডিশ্যন অফ ওমেন ডিউৰিং দ্য ডেজ অফ চন্দ্ৰপ্ৰভা শইকীয়ানী চন্দ্ৰপ্ৰভা শইকীয়ানীৰ তেওঁৰ দিনত ওমেনৰ কণ্ডিশ্যনবোৰ মানে মহিলাৰ অৱস্থা কেনেকুৱা আছিল আনসাৰটো কি হ'ব ডিউৰিং দ্য ডেজ অফ চন্দ্ৰপ্ৰভা শইকীয়ানী দ্য কণ্ডিশ্যন অফ ওমেন ৱেৰ পিটিফুল ফ্ৰম দ্য পইণ্ট অফ ভিউ অফ ছ'চিয়েল ৰাইটছ ওমেন হেড টু চিট বিহাইণ্ড আ বেম্বো স্ক্ৰীন ইন পাব্লিক মিটিংছ অৰ্থাৎ সেই সময়ত নাৰীৰ স্থান উচ্চ নাছিলে আৰু নাৰী আৰু পুৰুষক সমান অধিকাৰ দিয়া হোৱা নাছিলে আমি হেতু কথা কেনেকৈ গম পালো কাৰণ সমাজত যেতিয়া কিবা এখন মিটিং হৈছিলে বা আনুষ্ঠানিকভাৱে কিবা এটা হৈছিলে তেতিয়া নাৰীসকলে কি কৰিব লাগিছিলে এখন বাহৰ বেৰৰ পিছফালে থাকিহে কথা ক'ব লাগিছিলে বা শুনিব পাৰিছিলে অৰ্থাৎ নাৰী আৰু পুৰুষে একেলগে সমপৰ্যায়ত বহি কোনো আলোচনা কৰিব পৰা নাছিলে বি Chandraprabha Saikiani's role in the freedom movement. Chandraprabha Saikiani's স্বাধীনতা আন্দোলনত কি ভূমিকা আছিলে আনসাৰটো কি হ'ব In the freedom movement of Chandraprabha Saikiani spread the message of khadi boycott of foreign clothes removal of untouchability banning of opium and other social evils অৰ্থাৎ আমাৰ যে স্বাধীনতাৰ সংগ্ৰাম আছিল স্বাধীনতাৰ সময়ত যে যুঁজ আছিল সেই সময়ত চন্দ্ৰপ্ৰভা শইকীয়ানে কি কৰিছিল তেওঁ মেছেজ দিছিল কিহৰ খাদীৰ বস্ত্ৰ যে আমি ব্যৱহাৰ কৰিব লাগে সেইবোৰ আৰু যিবোৰ বিদেশী বস্ত্ৰ আছিল হেয়া বৰ্জন কৰা আনটাচেবিলিটিবোৰ সমাজৰ পৰা নোহোৱা কৰা আৰু বিভিন্ন বেয়া বস্তুবোৰ সমাজৰ পৰা আঁতৰাই পঠোৱা এতিয়া আমাৰ 7 নম্বৰটো আহিছে গ্ৰামাৰ সেকশন ইয়াতে কি দিছে in this lesson you have come across verbs that use to before them অৰ্থাৎ আমি ইয়াতে কিছুমান verbs পাইছো যিবিলাকৰ আগত to শব্দটো ব্যৱহাৰ হয় for example she was inspired to join the freedom movement the form to join is a non-finite verb generally known as to infinitive ইয়াতে to শব্দটো কি হৈছে join verbটোৰ আগত এড হৈছে গতিকে এই টু জয়েন যেতিয়া হৈ যায় এটো এটা নন ফিনিট ভার্ব হয় আৰু ইয়াক কি কোৱা হয় টু ইনফিনিটিভ বুলি কোৱা হয় The to infinitive can also be used as a subject of a sentence as in অৰ্থাৎ এই টু ইনফিনিটিভ ভার্বটো মানে টু আৰু তাৰ লগত যেতিয়া ভার্ব এটা ইউজ হয় এটো কেতিয়াবা সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিব পাৰি যেনেকৈ কি দিয়া আছে to keep the guest waiting is not good এটা মাজতো ইউজ কৰিব পাৰি আৰু লগতে এটো সাবজেক্ট হিচাপেও ইউজ কৰিব পাৰি It can also be used as a complement of a sentence বা sentence এটাৰ complement হিচাপে ব্যৱহাৰ কৰিব পাৰি হেতু কেনেকৈ It is not good to keep the guest waiting অৰ্থাৎ to keep টো আমি প্ৰথমত নিদি যেতিয়া মাজত দিম এতিয়া আমাক ইয়াতে কেইটামান সেন্টেন্স দিছে আৰু হেকিটাৰ আনসাৰ কৰিব দিছে A নম্বৰটো আমাৰ কাৰণে কৰি দিয়া আছে আৰু B টোৰ আনসাৰ কি হ'ব We are going to Puri to visit the Jagannath there. Next question number C2 hobo. She started a small school for girls to help them to overcome the taboos against women. D number. She delivered a very powerful speech
demanding to remove the prevailing customs of women sitting behind bamboo screen. আৰু লাষ্টৰটো হ'ব she and her sister were awarded scholarship to study in Nagaon Mission School. নেক্সট 8 নম্বৰটোত কি দিছে ইয়াতে কৈছে যে তোমালোকে এনেকুৱা বিভিন্ন ধৰণৰ শব্দবোৰ পাই আহিছে যে এটা শব্দৰে এটা ৱৰ্ডৰে কি থাকে বেলেগ বেলেগ ফৰ্ম থাকে যেনেদৰে ইয়াতে আমাক এক্সাম্পল দিছে বিউটি বিউটি শব্দটো এটা নাউন হয় আৰু বিউটিৰ পৰা আমাৰ কি ফৰ্ম কৰিব পাৰি বিউটিফুল বিউটিফুলটো কি হয় এডজেক্টিভ হয় আৰু লগতে কি হ'ব পাৰে বিউটিফাইটো হৈছে এটা ভাৰ্ব গতিকে এনেকুৱা বিভিন্ন ধৰণৰ ফৰ্ম থাকে এটা শব্দৰে ইয়াতে আমাক বিউটি শব্দটো এজ এন এক্সাম্পল দিছে আৰু এতিয়া বাকি কেইটা তোমালোকক নিজে কৰিব দিছে গতিকে ইয়াতে মই সেই কেইটামান লিখি দিছোঁ তোমালোকে চাই ল'ব পাৰিবা আৰু ইমানে আছিলে আমাৰ আজিৰ এই ভিডিঅ'টোত আই হোপ তোমালোকে লেসনটো বুজি পাইছা এণ্ড থ্যাংক ইউ ফৰ ৱাচিং মাই ভিডিঅ' কিপ ৱাচিং কিপ সাপোৰ্টিং